আৰু বিৰতিলৈ যোৱাৰ পূৰ্বে আমি আপোনাক জনাইছিলোঁ নামনি অসমৰ বান বিভীষিকাৰ খবৰ। ক্ৰমাৎ জটিলৰ পৰা জটিল হৈছে নামনি অসমৰ বান পৰিস্থিতি। বহুকেইখন নৈৰ মথাউৰি নতুনকৈ ছিগাৰ ফলত বানে পুনৰ ভয়ানক ৰূপ ধাৰণ কৰিছে। জলবন্দী হৈ আছে শ শ লোক, হাজাৰ হাজাৰ লোকে মথাউৰিৰ ওপৰত আশ্ৰয় গ্ৰহণ কৰিছে। পশুধনৰ সৈতে একেলগে সহাৱস্থান কৰিবলগীয়া হৈছে। তীব্ৰ খাদ্য সংকট, পানীৰ সংকটত ভুগিবলগীয়া হৈছে বান আক্ৰান্ত লোকসকলে। প্ৰশাসনৰ বিৰুদ্ধে কেতবোৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী বান আক্ৰান্তই, কাৰণ পৰ্যাপ্ত সা সুবিধা প্ৰদান কৰা হোৱা নাই বা উদ্ধাৰ অভিযান কৰাৰ ক্ষেত্ৰতো বিশেষ পদক্ষেপ গ্ৰহণ কৰা নাই। বহু পৰিয়াল বৰ্তমানে পানীৰ কবলত কক বকাই আছে। ঘৰ দুৱাৰ সকলো হেৰুৱাই সৰ্বস্বান্ত পৰিয়ালে হাহাকাৰ কৰিবলগীয়া হৈছে। অনাহাৰে অনিদ্ৰাৰে সময় পাৰ কৰিবলগীয়া হৈছে এইসকল বান আক্ৰান্তই। নিজৰ ঘৰৰ সম্পদ সকলো বিনষ্ট হৈছে প্ৰলয়ংকাৰী বানৰ কবলত। আৰু নামনি অসমৰ বিশেষকৈ বৰপেটা বজালীত এতিয়া হাহাকাৰময় অৱস্থা, হাহাকাৰময় পৰিৱেশ। আৰু এই সন্দৰ্ভত আমি অধিক খবৰ লাভ কৰিম। আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হ'ম। বলেনে পুৱাৰে পৰা বিশেষ সম্প্ৰচাৰ আগবঢ়াইছে, বান পীড়িত প্ৰতিটো অঞ্চল পৰিভ্ৰমণ কৰিছে। এয়াই হৈছে পুকুমাৰা নৈৰ মথাউৰি, আৰু এই মথাউৰিটোৱে বৃহস্পতিবাৰে আবেলি 3:35 ছিগিছিল, আৰু তাৰপিছতে হোৰাহৰে পানী আহিছিলে সেই মথাউৰি ছিঙি। আৰু তাৰ পিছৰ এই দৃশ্যাংশ এক বিভূষিকাময় পৰিৱেশ, এক অবৰ্ণনীয় পৰিৱেশ, এক নকলেও আচলতে বুজা যায় যে তাৰ পিছৰ সেইসকল ৰাইজৰ য'ত আচলতে যি স্থানেৰে পানী ভাগি ইতিমধ্যে মেধিকুচিত প্ৰৱেশ কৰি বিস্তীৰ্ণ বজালী অঞ্চলত পানী প্ৰৱেশ কৰিছে, সেই স্থানসমূহৰ দৃশ্যাংশ হয়তো কিমান ভয়াৱহ হ'ব সেয়া হয়তো নকলেও অনুমান কৰিব পাৰি। আৰু সেই দৃশ্যাংশ আমি ইতিমধ্যেই কেইবাটাও দৃশ্য আমি এতিয়া আবদ্ধ কৰিছোঁ, আৰু তাৰ পিছৰ দৃশ্যাংশ আমি দেখিবলৈ চেষ্টা কৰিছোঁ, য'ত নৈপৰীয়া এইসকল ৰাইজৰ অবৰ্ণনীয় এক পৰিৱেশ, য'ত এই মুহূৰ্তত আমি দেখুৱাবৰ সময় চেষ্টা চলাইছোঁ যে যিটো গাতে লাগি থকা এটা বাসগৃহ, সেই বাসগৃহটোৰ এয়া হৈছে এটা পাকঘৰ। আৰু এই পাকঘৰটো এই মুহূৰ্তত আমি দৃশ্যাংশ দেখুৱাইছোঁ, য'ত এই মুহূৰ্তত প্ৰায় খিৰিকীৰে ক'ব পাৰি যে খিৰিকীৰে এই মুহূৰ্তত সেই পলস সোমাইছিলে, খিৰিকীৰে বা সমান অস এই মুহূৰ্তত এই ইয়াত পলস আছে। আৰু ঘৰৰ যিখিনি সা সামগ্ৰী আছে এই মুহূৰ্তত সেইসমূহ পৰিয়ালৰ বা সেইসমূহ গৃহটোৰ সেইসমূহ তাত থকা পাকঘৰৰ সা সামগ্ৰীসমূহ এইসমূহ পলসৰ তলতে আছে। ইয়াত যেনেই হাত দিয়া হয় তেনেই আচলতে ইয়াত সা সামগ্ৰীসমূহ পোৱা যাব, য'ত পাকঘৰত ব্যৱহৃত সা সামগ্ৰীৰে ইয়াত আচলতে থকা হৈছে। ঢেঁকী ঘৰ এটা কাষতে আছে, দেখিছোঁ যে সেই ঢেঁকীটো সম্পূৰ্ণৰূপে ইয়াত ভূৰ তল গৈছে। আৰু আনফালে যদি ইয়াত চোৱা হয় তেতিয়াহ'লে ইয়াত ইয়াত ভৰি দিব পৰা অৱস্থা কোনো কাৰণত নাই, কাৰণ এই মুহূৰ্তত ইয়াত দেখিব পোৱা গৈছে যে পানীৰ বুৰবুৰণি এতিয়াও ইয়াত আছে আৰু সম্পূৰ্ণৰূপে ইয়াত ধ্বংসস্তূপত পৰিণত হৈছে। আৰু এই পাকঘৰৰ যিসমূহ এপদ দুপদ সামগ্ৰী, সেই সকলোবোৰ সা সম্পদ এতিয়া মাথোন ইয়াৰ পলসৰ তলত। গতিকে ক'ব পাৰি এক ভয়ংকৰ পৰিৱেশ এই মুহূৰ্তত। এইসমূহ চাফা কৰিবলৈ কিমান দিনৰ হয়তো বা এইসমূহ নিষ্কাশন কৰিবলৈ কিমান দিনৰ প্ৰয়োজন হ'ব সেয়া কোৱাৰ প্ৰয়োজন নাই, কিয়নো ইতিমধ্যেই গৃহৰ থকা বাকী অন্যান্য যিসমূহ সা সামগ্ৰী সেই সকলোবোৰ সা সামগ্ৰীও কিন্তু ইয়াত সকলোবোৰ পৰিশেষ হৈছে। গতিকে ক'ব পাৰি যে ইতিমধ্যেই সকলো নিশেষ হোৱা যিসমূহ পৰিয়াল সেইসমূহ পৰিয়াল বিশেষভাৱে আচলতে নৈৰ কাষতে থকা, নৈৰ বুকুতে থকা সেইসমূহ পৰিয়াল। আৰু এয়া হৈছে আন এটা গৃহ, আৰু সেই ভঁৰাল গৃহৰ কাষতে থকা এটা গৃহ, আৰু সেই গৃহটোৰ এই একেই অৱস্থা। সকলোবোৰ এই মুহূৰ্তত মাথোন বুৰ আছে, বুৰ গৈ আছে মাথোন এতিয়া পলসেৰে। বাকী ৰুম, বাকী কক্ষসমূহৰ বা বাকী থকা যিসমূহ বিচনা শোৱনি কথা সেইসমূহৰ কথা যেনিবা নকলেই হ'ল, কাৰণ ইতিমধ্যেই সকলোবোৰ মাটিৰ সকলোৱে পোত গৈছে। আৰু তেনে এটা পৰিৱেশৰ মাজত এই মুহূৰ্তত এইসকল লোক, আৱাসীসকল আছে, ইতিমধ্যেই গৃহহীন হৈছে। ইতিমধ্যে এইসকল লোক ইতিমধ্যে গৃহৰ পৰা তেওঁ দেখুৱাম, কাৰণ এইখন ছবি অত্যন্ত জটিল। আৰু যিসকলৰ ঘৰৰ বা যিসমূহৰ গৃহত আচলতে হৈছে সেইসমূহ সেইসমূহে আচলতে বুজিব পাৰে। এয়া সেইসমূহ যেতিয়া পানী উঠিছিলে সম্ভৱতঃ এই স্থানলৈকে পানী উঠিছিলে, আৰু সেই পানী উঠি যোৱাৰ পিছত আমি দেখিছোঁ যে এই মুহূৰ্তত এই স্থানলৈকে তেখেতসকলৰ গৃহসমূহত যেনে তেনিয়ে মাথোন এতিয়া পলসেৰে আৱৰি ধৰিছে। ইয়াৰ ভিতৰভাগৰ থকা সেইসমূহ দৃশ্যাংশ এই মুহূৰ্তত যি সা সম্পদ আছে এই সকলোবোৰ ইয়াতে আছে, ইয়াৰ পৰা উলিয়াই দিব পৰা নাই। মাথোন এতিয়া বোকাৰে পোত গৈছে, পলসেৰে পোত গৈছে। এটাৰ পিছত আনটো কথাৰ একেই দৃশ্যাংশ, শোৱনি কথাসমূহো তেখেতসকলে চেষ্টা চলাইছিলে, ক্ষণিকৰ বাবে হয়তো চেষ্টা চলাইছিলে, কাৰণ সেইসমূহ যেনিবা তেখেতক উদ্ধাৰ কৰিব পাৰে। এখন বিচনাৰ ওপৰত আন এখন হয়তো ইয়াত
আলনা বা অন্যান্য সামগ্রীসমূহ গদিসমূহ ইয়াত ওপৰত ৰাখিছিলে কিন্তু সকলোবোৰ উদ্ধাৰ কৰিলো যোৱা নহ'ল গদ্ৰেজ দেখুৱাইছোঁ আমি একেই পানীৰ যি হাৰ সেই হাৰত পূৰ গৈ আছিলে আজি প্ৰায় চাৰিটা দিন আৰু তাৰ পিছত কিছু পৰিমাণে পানী পৰিৱেশ কিছু পৰিমাণে উন্নত হৈছে যদিওবা এই মুহূৰ্তলৈকে কিন্তু তাত বাকীসমূহ কাম এতিয়াও বহু বাকী আছে চোতালত এতিয়াও একাঁঠু পানী গৃহৰ প্ৰৱেশৰ পথত এতিয়াও এবুকু পানী বাকীসমূহত যিহেতুকে ইতিমধ্যেই সম্পূৰ্ণৰূপে আমি দেখুৱাইছোঁ যে দৃশ্যাংশ এই ভয়ংকৰ আৰু দৃশ্যাংশৰ উন্নত হ'বলৈ আৰু কিমান দিনৰ হয়তো প্ৰয়োজন হ'ব সেয়া হয়তো এই মুহূৰ্তে কোৱা টান কাৰণ ভঙা মুঠাউৰিৰ কাষতে থকা এইসমূহ ৰাইজ হয়তো আৰু যদি বৰষুণ আহে আৰু যদি পানী ভূটানে পানী এৰি দিয়ে তেতিয়াহ'লে এই পথেৰে পানী অতিক্ৰম কৰিব আৰু পানী অতিক্ৰম কৰিলে এইসমূহত আকৌ দুৰৱস্থা সংঘটিত হ'ব গতিকে এইসমূহ সমস্যা কোনোবা দিন সমাধান হ'বনে তাক লৈ কিন্তু ডাঙৰ প্ৰশ্ন কাৰণ ৰাজ্য চৰকাৰে জলসম্পদ বিভাগে বছৰি কোটি কোটি টকা ব্যয় কৰিছে মথাউৰি নিৰ্মাণৰ নামত মাথোন কিন্তু নিৰ্মাণ কৰিবলগীয়া এইসমূহ মথাউৰি প্ৰকৃততে পৰিকল্পিতভাৱে কিয় নহয় তাক লৈ বাৰম্বাৰ প্ৰশ্ন সময়মতে মেৰামতি কিয় কৰা নহয় যদিও বা কোৱা হয় এয়া এক প্ৰাকৃতিক দুৰ্যোগ যিকোনো মুহূৰ্ততে হ'ব পাৰে কিন্তু তাৰ বাবেও আছে কি হয়তো এটা সুকীয়া বিভাগ সেই বিভাগৰ ইয়াত আছে যথেষ্টখিনি কৰণীয় কাৰণ বাহিৰৰ দেশসমূহৰ লগত কিয়ভাৱে আচলতে পৰিকল্পিতভাৱে এই ব্যৱস্থা গ্ৰহণ কৰা নহয় তাক লৈ ৰৈ যায় বহুখিনি প্ৰশ্ন সময়মতে নিৰ্ণয় কৰিব জনতাই হয়তো এই ক্ষেত্ৰত অধীৰ আশাবাদী যে সমস্যাৰ সমাধান হওক আৰু সেয়া আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যই দেখুৱালে সেই দৃশ্য আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যই বান বিভীষিকাৰ কৰাল গ্ৰাসৰ পৰা এটা বাসগৃহৰ কি পৰিস্থিতি সেয়া আমাক দেখুৱাইছে গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট আমাৰ সাংবাদিকগৰাকীৰ আৰু এয়া মাথো উদাহৰণহে আৰু ৰাজ্যৰ লাখ লাখ জনতা এতিয়া এনেকুৱা এটা সমস্যাৰে সন্মুখীন হ'বলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু ইফালে একাংশ উপায়ুক্তৰ কাম কাজত অসন্তুষ্ট মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপায়ুক্তক আজি ধমক দিলে মুখ্যমন্ত্ৰীয়ে বানপীড়িত জিলাসমূহৰ উপায়ুক্তসকলৰ সৈতে আজি এক ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে বৈঠকত মিলিত হয় মুখ্যমন্ত্ৰী আৰু এই বৈঠকতে প্ৰত্যেকখন জিলাৰ বান পৰিস্থিতিৰ বুজ ল'লে মুখ্যমন্ত্ৰীয়ে জনতা ভৱনৰ পৰাই অংশগ্ৰহণ কৰে ভিডিঅ' কনফাৰেন্সিঙৰ এই বৈঠকত গুৱাহাটীৰ পৰা বৰাকলৈ পেট্ৰল ডিজেল যোগান ধৰা হ'ব মঙলবাৰৰ পৰা বৰাকলৈ যাব পেট্ৰল ডিজেল কৰিমগঞ্জৰ উপায়ুক্তই এই কথা জনাই মুখ্যমন্ত্ৰীয়ে কৰিমগঞ্জৰ উপায়ুক্তগৰাকীক এই আশ্বাস দিয়ে মুখ্যমন্ত্ৰীয়ে পথ যোগাযোগ ব্যাহত হৈ থাকিলেও খাদ্যৰো যোগান ধৰা হ'ব হেলিকপ্টাৰেৰে বৰাকলৈ যোগান ধৰা হ'ব খাদ্য সামগ্ৰী আৰু এই বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হয় বিশেষকৈ পথ যাতায়াত সম্পূৰ্ণৰূপে ব্যাহত হৈ থকাৰ বাবে বৰাকৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ আছে আৰু যাৰ বাবে বৰাকবাসীয়েও তীব্ৰ আহুকলীয়া পৰিস্থিতিৰ সন্মুখীন হৈছে খাদ্য সংকটত ভুগিছে পেট্ৰল ডিজেলৰ নাটনি ক্ৰমাৎ বৃদ্ধি পাইছে আৰু তেনেস্থলত এইসমূহ সমস্যা সমাধান কৰিবলৈ গুৱাহাটীৰ পৰা পদক্ষেপ গ্ৰহণ কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰিলিফ খুজিব নালাগে বানপানী হোৱা বুলি গম পোৱাৰ লগে লগে প্ৰথম ড'জ ৰিলিফটো নিজে নিজে গুচি যাব লাগে দেন কাউণ্টিং হেড কাউণ্ট ৰিলিফ এইবিলাক নেক্সট ফেজত আহিব প্ৰথম ফেজটোত আমাৰ সকলো ডিচিৰে এটা আপোনালোকৰ এছঅপিত বহুত ভুল হৈ আছে যে প্ৰথম ড'জৰ ৰিলিফটো আপোনালোকে ৰিকুইজিশ্যন বিচাৰে প্ৰথম ড'জৰ দিনাখন মানুহে ৰিকুইজিশ্যন কেনেকৈ দিব পাৰিব তেওঁতো হেড কাউণ্ট কৰোঁতে গণতি কৰোঁতে হি উইল টেক এটলিষ্ট 24 hours to 48 hours আৰু সেই সময়খিনিতে মানুহৰ ৰিচেণ্টমেণ্ট হৈ যায় প্ৰথম দিনাখনে এওঁলোকে একদম পুৰণা কিবা এটা নিয়ম আছে হিচাপ নিকাচত লাগি যায় যে গাঁওবুঢ়াই কিবা ৰিপৰ্ট দিব লাগিব কিবা মণ্ডল যাব লাগিব কিবা অদ্ভুত চাইক'লজি এটা আছে এই চাইক'লজিটো আজি মানে 20 বছৰ আমি কৈ কৈ ব্ৰেক কৰিব পৰা নাই আৰু মেইনলি চাৰ্কেল অফিচাৰ মূৰত এইটো ক'বাৰ অদ্ভুত কিবা এটা ব্ৰিটিছৰ দিনৰ এইটো চাৰ্কেল নে কি হিচাপ কৰি গ্ৰাম হিচাপত সেইটো যে হিউমেন লাইফ ডিগনিটি অফ হিউমেন লাইফ ইজ ইনভল্ভ এভৰি ডিষ্ট্ৰিক এই কথাটো মই ইন এ ষ্ট্ৰং এণ্ড ন' চাৰ্ট আনচাৰ্টেন ৱৰ্ডত কৈছোঁ কোনোবাই যদি মোক কয় যে ছাৰ মই ৰিপৰ্টৰ কাৰণে ৰখি আছোঁ ইনস্পেকশ্যনত আহিছে ৰিকুইজিশ্যনৰ কাৰণে ৰখি আছোঁ requisition and report a these two words should go out from the flood relief lexicon this requisition is a british word it is a word of slavery je ami requisition disu kio requisition dibo lage
মানু বলে 5000 মানু আছে 5000 মানুহক লৈ যাওক 2000 পানীত পৰিলে পৰিলে মানুহৰ পেটত এটো যাব পিছতো এনেও মণ্ডল বিলাকে 5000 রিলিফ দিয়াটো 10000 বুলি বহুত জায়গাত লিখি দেখুৱাই দিয়ে আজি জিমান রিলিফৰ নাম কৈ আছে কালি পৰখিটো রিলিফ বিলাক 3 গুণ 4 গুণ হৈ যাব যেতিয়া বানপানী কমিব কিন্তু নিড অফ আৱৰছত যদি আমি মানুহক দিব নোৱাৰো পিছত দি পেলাই কি লাভ আছে মই একদম ডিসি দৰঙাং মই কৈ দিছো যদি মই সিপাজাৰৰ পৰা নেক্সট টাইম ৰিলিফৰ কমপ্লেইন পাও এটো কিন্তু আই উইল টেক এ ভেৰি ভেৰি ষ্ট্ৰং একচন আপোনাক অফিচাৰ লাগে আপুনি নীৰজ আছে লাগিলে 4 জন 5 জন 6 জন 10 জন যি অফিচাৰ লাগে লৈ যাওক কিন্তু মই মানুহক তাৰে ৰিপৰ্ট আৰু ৰিকুইজিশ্যনৰ বলি হ'বৰ কাৰণে এৰি দিব নোৱাৰো কালি পুলিচে পুলিচৰ লগত মাৰপিট লাগিছে মানুহৰ পুলিচৰ কাম নেকি বানপানীৰ এফেক্ট হোৱা মানুহৰ গাত হাত তোলা এইটো এইটো চাই লওক কালি লেঙা কৰোৱাত মানুহৰ লগত পুলিচৰ হাতাহাতি হৈছে জাষ্ট ফৰ চাম কিলোগ্ৰাম অফ ৰাইচ এইটোতো কোনো এইটো কোনোতো দৰকাৰী কথা নহয় হ'ব পাৰে কোনোবা মানুহে আউট অফ ইমোশ্যন আউট অফ ডেট কোনোবা এৰিয়াত মানুহে অলপমান জানে যে অকণমান আমি এগ্ৰেছিভ নহ'লে আমাৰ মানুহে গাঁওবুঢ়াৰ ৰিপৰ্ট ল'ব অল গাঁওবুঢ়াজ আৰ অলছ' নট ফেয়াৰ 3 জন 3 জন 4 জন 4 জন ছিলেক্টেড কেণ্ডিডেট আহে তাৰ পৰা এজনক ছিলেক্ট কৰে গাঁৱৰ মানুহে 3টা গ্ৰুপ হয় 3জন গাঁওবুঢ়াৰ কাৰণে যিজনে এজনক গাঁওবুঢ়া হোৱাৰ ক্ষেত্ৰত ছাপৰ্ট নকৰে সেই মানুহজনে বাকী মানুহবিলাকৰ নাম ৰিকুইজিশ্যনত দিব নোখোজে ইনিচিয়েল 1 অৰ 2 ইয়েৰ্ছ মানুহৰ মূৰত এইটো থাকে যে মোক ই গাঁওবুঢ়াহঁতে ছাপৰ্ট কৰা নাছিলে চ' আমাৰ এডমিনিষ্ট্ৰেশ্যন শ্বুড নট বি হোষ্টেজ অফ গাঁওবুঢ়া এনক মই যদি দৰঙৰ ডি চি হ'লোহেঁতেন মই জানো এই কুৰুৱাৰ মথাউৰিটো ভাঙিব মই তাতে আগৰ পৰাই উড হেভ লোডেড ৰাইচ যাতে কোনো ৰিপৰ্টৰ কথাই নাহে মই গৈ অহাৰ পিছতো আপোনালোকে কথাবোৰ নুবুজে একদম মানুহৰ ইমানভাৱে মই তাতকৈ এজন চিফ মিনিষ্টাৰে কি ক'ম যে দুই হাত খুলি দিয়ক ইয়াতকৈতো একো ক'ব নোৱাৰোঁ আৰু আপোনালোকে এইবোৰ নকৰে মানুহে ভাবে যে চৰকাৰে টকা দিয়া নাই দিল্লীয়ে টকা দিয়া নাই দিছপুৰে টকা দিয়া নাই অল দিজ ৰং মেছেজ ইউ পিপুল ক্ৰিয়েটেড ইন দ্য ফিল্ড আৰু এনেদৰে আজি মুখ্যমন্ত্ৰীগৰাকীয়ে উপায়ুক্তসকলৰ সৈতে বান পৰিস্থিতিৰ বুজ লৈছে আৰু পৰ্যাপ্ত সকলো সা সুবিধা আগবঢ়াবলৈ পৰামৰ্শ আকৌ এবাৰ আগবঢ়াইছে আমি বান পৰিস্থিতিৰ খবৰ আপোনাক জনাই আহিছোঁ ৰাজ্যত এই পৰ্যন্ত প্ৰায় 34খন জিলাই বানত আক্ৰান্ত হৈছে বানত প্লাৱিত হৈছে ইখনৰ পিছত সিখন গাঁও প্ৰায় 5 সহস্ৰাধিক গাঁও বৰ্তমান পানীৰ কবলত আৰু এপ্ৰিলৰ পৰা বান আৰু ভূমিস্খলনত এই পৰ্যন্ত ৰাজ্যত প্ৰাণ হেৰুৱাইছে 71জনকৈ লোকে প্ৰলয়ংকাৰী বানত 54জন লোকৰ মৃত্যু হোৱাৰ লগতে ভূমিস্খলনত মৃত্যু হৈছে 17জনকৈ লোকৰ বানত 48 লাখৰো অধিক লোক ক্ষতিগ্ৰস্ত হৈছে বানত প্লাৱিত হৈছে 143টা ৰাজহ চক্ৰৰ 7716খন গাঁও কিছু আপডেট এই মুহূৰ্তত আমি জনাইছোঁ শেহতীয়া তথ্য অনুসৰি 7 সহস্ৰাধিক গাঁও পানীৰ কবলত আছে 48 লাখ লোক বানত ক্ষতিগ্ৰস্ত হৈছে বন্যাটোৰ বাবে ৰাজ্যৰ বিভিন্ন প্ৰান্তত 2098টা আশ্ৰয় শিবিৰ স্থাপন কৰিছে প্ৰশাসনে বৰ্তমানলৈ 3,30,000 লোক আশ্ৰয় শিবিৰত আশ্ৰয় গ্ৰহণ কৰি আছে বানৰ লগতে 6খন জিলাত সংঘটিত হৈছে ভয়ানক ভূমিস্খলনৰ ঘটনাও বানত প্ৰায় 2 লাখ হেক্টৰ কৃষিভূমি ক্ষতিগ্ৰস্ত হৈছে বানত 2,400ৰো অধিক পশুধনৰ মৃত্যু হৈছে বজালীৰ বানাক্ৰান্তৰ দুৰ্বিষহ জীৱন ভৱানীপুৰ সমষ্টিৰ বৰকুৰাৰ বানাক্ৰান্ত 4 দিন ধৰি হাহাকাৰ কৰিবলগীয়া হৈছে বৰকুৰাৰ পহুমাৰা নৈৰ মথাউৰিত আশ্ৰয় গ্ৰহণ কৰি আছে বৰকুৰাৰ পহুমাৰা নৈৰ মথাউৰিত এতিয়া দেখিবলৈ পোৱা হৈছে কেৱল শিশুসকলৰ দুৰ্দশাগ্ৰস্ত এখন ছবি বানত নষ্ট হৈছে কিতাপ বহী ৰদত শুকাইছে কিতাপ নাই খাদ্য সামগ্ৰী নাই শিশুৰ খাদ্য চিৰা মুড়ি খাই মথাউৰিত জীৱন নিৰ্বাহ কৰিছে বৰকুৰাৰ বানাক্ৰান্তসকলে আৰু এয়া হৈছে এখন কঠোৰ জীৱন সংগ্ৰাম এই সন্দৰ্ভত আমি আগবঢ়াইছো আমাৰ পাঠশালাৰ সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰৰ বিশেষ ৰিপৰ্ট বজালীৰ
বান বিধ্বস্ত অঞ্চল বৰকুৰাত মই বৰ্তমান উপস্থিত আছোঁ। বৰকুৰাত এক দুখ লগা দৃশ্য, যি দৃশ্য দেখিলে আপোনালোকৰো চকু হেমেকি উঠিব। মই নিউজ এইটিন দৰ্শকসকলক পোনে পোনে দেখুৱাইছোঁ যে এনেদৰে কণমানি শিশু দুটিৰ কিতাপসমূহ এনেদৰে নষ্ট হৈ গৈছে বানপানীৰ ফলত, আৰু এনেদৰে এতিয়া ৰ'দত শুকোৱাৰ চেষ্টা কৰিছে, আৰু কেনেদৰে তেওঁলোকে শিক্ষা গ্ৰহণ কৰিব এই লৈ এতিয়া শংকাত ভুগিছে। সমান্তৰালভাৱে দেখুৱাইছোঁ যে মথাউৰিত বাহৰ পাতিছে, যিসমূহ গৃহ আছে এই গৃহসমূহত এতিয়া প্ৰায় ডিঙিলৈকে পানী উঠি আছে, বৰ্তমানো পানী উঠি আছে, আৰু এই স্থানত যি মই দৃশ্য দেখুৱাইছোঁ যে দুটা কণমানি শিশু, এনেদৰে এই শিশু দুটি যি শিশু খাদ্য ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা যোগান ধৰা হোৱা নাই। বজালি জিলা প্ৰশাসনৰ কোনো ধৰণৰ বিষয়া কৰ্মচাৰী এই স্থানত উপস্থিত হোৱা নাই, আৰু সমান্তৰালভাৱে যি স্থানত বৰকুৰৰ যিসকল লোক ইতিমধ্যে বাহৰ পাতিছে, এই লোকসকলৰ মাজতো কোনো ধৰণৰ খাদ্য সামগ্ৰী এতিয়ালৈকে প্ৰশাসনৰ পৰা আহি পোৱা নাই। এই পোনে পোনে মই জানিব বিচাৰিম কণমানিগৰাকীৰ পৰা যে কি নাম তোমাৰ? কোন ক্লাছত পঢ়া তুমি? চতুৰ্থত। কিতাপসমূহ কেনেকৈ নষ্ট হ'ল তোমাৰ? ভিজি গৈছে পানীত। এতিয়া কি কৰিবা? কিতাপসমূহ শুকাই আছা তুমি? খোৱা লোৱা কি কৰিছা? খাব পোৱা নাই ভালকৈ? ঘৰটো কি হৈছে তোমালোকৰ? হয়, এই দৃশ্য ধৰা আচলতে ক'ব লাগিব যে যি ঘৰ আছিল ঘৰটো তেওঁলোকৰ উটুৱাই লৈ গৈছে বানপানীয়ে, আৰু এনেদৰে এতিয়া তেওঁলোক দুখত মিয়মান হৈ এনে কিতাপৰ ওচৰত বহি আছে। আৰু এগৰাকী ছাত্ৰ আছে, তেওঁৰ পৰা জানিব কোন ক্লাছত পৰা, কি নাম তোমাৰ? নমস্কাৰ, মোৰ নাম শ্ৰী বিকাশ দাস, মই ছিক্সত পঢ়োঁ। এই কিতাপসমূহ কেনেকৈ নষ্ট হ'ল তোমাৰ? পানীত ডুবি। এতিয়া কি কৰিবা? তোমালোকৰ কিতাপখন নষ্ট হৈ গৈছে, শুকাব লাগিব। খোৱা লোৱা কি কৰিছা? হয়, কোনো ধৰণৰ খাদ্য সামগ্ৰী পোৱা নাই, যথেষ্ট দুখজনক দৃশ্য। আৰু তেওঁলোকৰ পৰিয়ালৰ লোক আছে, তেওঁলোকৰ পৰা জানিব বিচাৰে এনেদৰে যিসমূহ চাউল আছিল চাউলসমূহ তেওঁলোকৰ নষ্ট হৈ গৈছে। মই দৃশ্য দেখুৱাইছোঁ নিজিত দৰ্শকসকলক, এক দুখ লগা দৃশ্য, দুখজনক দৃশ্য। আৰু যি তেওঁলোকৰ পৰিয়ালৰ লোক আছে তেওঁলোকৰ পৰা জানিব বিচাৰে কেনেকুৱা সমস্যা হৈছে ইয়াত? এখন সমস্যা মানে একদম একো নাই, আমাৰ ঘৰ চৰ চব ভাঙি গৈছে, ঘৰ চৰ নাই, খাবা নাই, থাকবা জেগা নাই, আজি চাৰিদিন ধৰি ইয়াতে বানপানীত পৰি আছোঁ। চৰকাৰৰ পৰা কি পাইছে? চৰকাৰৰ পৰা খালি দুটা তিৰফল পাইছোঁ, আৰু এক কবাও নাই। খাওঁ চাৰিদিন ধৰি কেনেকৈ খাইছোঁ? কেতিয়াবা অলপ চুচিলা খাইছোঁ, কিবা অলপ জল। আৰু এনেদৰেই বান বিভীষিকাই বিপৰ্যস্ত কৰি তুলিছে ৰাজ্যৰ প্ৰায় 48 লক্ষাধিক জনতাৰ জনজীৱন। ইয়াৰে সৈতে সময় হ'ল মিড ডে 18ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।